साइट इज आंडार मेन्टेन्स। तो आपनलोके गम पाए आजि माने शनिबार ओहाकालि रविबार जेतुके तो आपनलोके रातिर भितर आपनलोके रिजल्ट पाइ जाबो पारे। माने आमि पाइसिलु रातिपुवा 9टा मानन आगुते आमि पाइ गयिसु माने 12टा बाजार पिसते रिलीज होइसिल रिजल्ट। तो तेनेक हिसाबत आपनलोकर रिजल्ट माने সেইটো আপোনালোকে দেখিবলৈ সন্মুখত পাই আছে। মই এছএল পিআরবিৰ অফিচিয়েল ওয়েবসাইটৰ আছো আৰু ৰিজাল্ট পোর্টেল যেটো আছে ৰিজাল্ট পোর্টেলৰ আছো। তো ইয়াতে আপোনালোকে দেখিবলৈ পাইছে সাইট ইজ আন্ডার মেইনটেন্স। তো আপোনালোকে গমে পাই এনেকুৱা থাকিলে আমাৰ কিবা এটা ৰিজাল্ট দিয়াৰ মানে যদিহে আগমূৰত থাকে তো তেনেকুৱা হিচাপত থাকে আৰু মানে ছাৰ্ভাৰটো এনেকুৱা হৈ থাকে। তো আপোনালোকে আৰু অকণমান টাইম অপেক্ষা কৰক। আপোনালোকে যিমান মানে কষ্ট কৰিছিলে ইমান বছৰে তো আপোনালোকৰ ভৱিষ্যত লিখি আছে বৰ্তমান। আৰু আপোনালোকে গমে পাই এছ আই ৰ আমাৰ ৰিজাল্ট একেলগে দিব। তো এছ আই এ বি ইউ বি আৰু কমাণ্ড তো সকলোবিলাক ৰিজাল্ট একেলগে দিব গতিকে অলপ টাইম লাগিব। আৰু আমাৰ ৰিজাল্ট আপোনালোকক কৈ দিম আমাৰ ৰিজাল্টটো এনে আন হিচাপতে আমাৰ আগদিনাখনে এনেকুৱা হিচাপত হৈ আছিলে আৰু আমি ৰাতিপুৱাই পাই গৈছিলোঁ মানে ৰিজাল্টটো আমাৰ ৰাতিপুৱাই পাই গৈছিলোঁ। তো আপোনালোকো ৰাতিপুৱা হ'ব আৰু যিহেতুকে কালি ছানডে হয় তো আজি ছেটাৰডে গতিকে আজি ৰাতি আপোনালোকে অকণমান যিগতিকে কালি ছানডে হয় আজি ছেটাৰডে হয় তো আপোনালোকে অকণমান দেৰি কৰি আপোনালোকে আজি সেইটো ৰিজাল্টটো পাই যাব পাৰে। আপোনালোকে ভিজিট কৰি চাই থাকিব আৰু আপোনালোকে গমে পায় যে 12টাৰ পিছত ৰিজাল্টটো সেইটো মুকলি কৰি দিব পাৰে আপোনালোকে পাব। আৰু আপোনালোকৰ নাম আছে যদি আপোনালোকে নিশ্চয় পাব ৰিজাল্টটো। হয়তো অকণমান দেৰি হ'ব আপোনালোকে যেতিয়া চালেও পাব কালিৰ ভিতৰত। আপোনালোকে সকলোৱে প্ৰাৰ্থনা কৰি থাকক ভগৱানৰ ওচৰত। আৰু আপোনালোকে গম পাইছোঁ ভয় লাগি আছে সকলোৰে এনেকুৱা হৈয়ে থাকে ৰিজাল্ট এটা ওলোৱাৰ টাইমত তো যেনেকুৱা মেট্ৰিকৰ টাইমতে আমাৰ ভয় লাগি থাকে। তো তেনেকুৱা হিচাপে এইটোতো আমাৰ ভৱিষ্যত মানে এটা ভাল খবৰ আহিব ভৱিষ্যতৰ কাৰণে সম্পূৰ্ণ জীৱনটো চলি যোৱাৰ কাৰণে বা ধৰি লওক বহুতে আশা কৰি আছে সকলোৰে ৰিজাল্ট ভাল হওক ভাইটোৱে প্ৰাৰ্থনা থাকিল আৰু সকলোৱে বন্ধু বান্ধৱীসকলৰ কাৰণে প্ৰাৰ্থনা কৰি থাকক নিজৰ কাৰণে কৰক। গতিকে এইটোৱে ক'ব লগা আছিল ভাইৰ ভিডিঅ'বিলাক চাই থাকিব আৰু যেতিয়া ৰিজাল্ট আহি যায় মই আপডেটবোৰ দি দিম আৰু হয়তো মই অনলাইন আহি যাম। কালি ছানডে আছে যিহেতুকে মোৰ ছুটি আছে তো মই অনলাইন আহি যাম আপোনালোকৰ ৰিজাল্টবিলাক চেক কৰি দি থাকিম আপোনালোকে নাম্বাৰবিলাক দি থাকিব তো মই চেক কৰি দিম। মই পাৰোঁ যদি মোৰ যদি একো কাম নাথাকে মই এইটো নিশ্চয় চেক কৰাৰ কাৰণে চেষ্টা কৰিম যিহেতুকে কালি অকণমান ফ্ৰী থাকিম। তো আপোনালোকক এইখিনি কৈ দিলোঁ আৰু ভাইৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি থাকিব। আগন্তুক যিবিলাক আপডেট থাকে মই দি থাকিবলৈ চেষ্টা কৰিম আপোনালোকক। তো এইখিনিয়ে ক'ব লগা আছিল জয় হিন্দ জয় ভাৰত জয় অসম। সকলোৱে ভালে থাকক সকলোৱে কুশলে থাকক এইটোৱে ক'ব লগা আছিল। লাভ ইউ অল বেষ্ট অফ লাক।